আনৰে বেয়া হৈ আহিছে আমাক কিছু আপুনি দৃশ্যাংশ দেখুৱাই যাওক যেহেতু তাত তেওঁ গুণমুগ্ধ সকল বা জি হকলক তেওঁ প্ৰভাৱিত কৰিছে জি হকলে তেওঁৰ হৈতে কাম কৰিছে বিভিন্ন জনে এতিয়া চিকিৎসালয়লৈ এই ধৰণে গৈছে আৰু শেষ এইখিনি বিদায়ৰ সময় শেষ বিদায় জনাবলৈ গৈছে আৰু এই মুহূৰ্তত আমি ফোনযোগে সংযুক্ত হম এগৰাকী বিশেষ ব্যক্তিৰ হৈতে বিৰুবালা ৰাভাৰ জীৱনভিত্তিক উপন্যাস বগীৰ ৰচয়িতা গোবিন কুমাৰ খাউণ্ডৰ হৈতে আমি ফোনযোগে সংযুক্ত হৈছোঁ খাউণ্ডাঙৰীয়া প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ অত্যন্ত এটা দুখৰ খবৰ আৰু আপোনাৰ বাবেও হয়তো আপোনাৰ জীৱনকো বৰ বিশেষ ধৰণে চুই যোৱা এগৰাকী ব্যক্তি এগৰাকী তেনেকুৱা এগৰাকী সমাজ সংস্কাৰকৰ মৃত্যুত স্বাভাৱিকতে এটা ডাঙৰ ক্ষতি হয় এইটো কেৱল মোৰ বাবেই নহয় গোটেই পৃথিৱীবাসীৰ বাবে এটা মৰ্মাহত খবৰ যিহেতু সমাজৰ আমাৰ সমাজ ব্যৱস্থাত যি অন্ধবিশ্বাস অন্ধবিশ্বাসৰ কুহেলিকাত আমি সোমাই আছো ডাইনী নামৰ অপযশৰ জৰিয়তে যেনেধৰণে মানুহ নিতৌ হত্যা হোৱাৰ খবৰ আমি পাই আছো সেই খবৰবোৰৰ বিৰোধিতা কৰিয়েই সেই ডাইনী নামৰ অন্ধবিশ্বাসৰ বিৰোধিতা কৰিয়েই বাইদেৱে পাহাৰৰ দাঁতিত থাকি গোটেই শদিয়া ধুবুৰী আচলতে এখন অঘোষিত সংগ্ৰাম চলাই লৈ গৈছিল আৰু বাইদেউৰ যি সংগ্ৰাম মিছন বিৰুবালাৰ যি অবিৰত যাত্ৰা আছিল সেই যাত্ৰাত আচলতে আমি সহযাত্ৰী হৈছিলো সেয়া আমাৰ বাবে বৰ সুখৰ কথা আছিল কিন্তু দুখৰ কথাটো হ'ল যে বাইদেউৰ জীয়াই থকাৰ যিটো মোহ আছিল আচলতে সেই মোহটো আমি বুজিবলৈ উপলব্ধি কৰিবলৈ আচলতে সক্ষম নহলো সেয়া আমাৰ বাবে অত্যন্ত দুখৰ খবৰ আৰু এই দুখৰ খবৰে আচলতে ৰাজ্যবাসীক জোকাৰি গৈছে এগৰাকী মহিয়সী নাৰীৰ মৃত্যুত আমি মৰ্মাহত হৈছো বাইদেউলৈ মই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছো মহিয়সী এগৰাকী নাৰী পদ্মশ্ৰী সন্মান তেওঁ লাভ কৰিছিলে আৰু আপুনি যিহেতু তেওঁৰ সৈতে হয়তো বিভিন্ন ঠাইলৈ গৈছে আপোনাৰ উপন্যাসখন লিখাৰ সময়ছোৱাত বা সেইখিনি কথা তেওঁৰ সৈতে হয়তো পাতিছে বা তেওঁক হয়তো একেবাৰে বুচৰৰ পৰা তেওঁৰ সৈতে কিছু কিছু বিশেষ কথা আপুনি মনত পেলাবলৈ বিচাৰিব নেকি যে তেওঁ সাধাৰণ কথাবোৰ বা কি ধৰণৰ তেওঁৰ এটা মিছন আছিলে তেওঁ ভৱিষ্যতলৈকে আৰু কিমান ডাঙৰ সপোন দেখিছিল বাইদেউৰ আচলতে জীৱনটো বাইদেউৰ গোটেই আজীৱন সংগ্ৰাম কৰিয়ে আচলতে গুচি গ'ল মৃত্যুৰ সময়লৈকে যিদৰে এটা দুৰাৰোগ্য ৰোগৰ সৈতে বাইদেউৱে যুঁজি আছিল ঠিক মানে কৈশোৰৰ পৰাই বাইদেউৱে সমাজখনৰ বিৰুদ্ধে যুঁজি আছিল কাৰণ আপোনালোক সকলোৱে জানে যে বাইদেউৰ যিটো ধৰ্মেশ্বৰ নামৰ ল'ৰা আছিল সেই ল'ৰাটো মানসিক বিকৃতি ঘটিছিল আৰু মানসিক বিকৃতি ঘটাৰ পৰৱৰ্তী সময়ত আচলতে বেজ জ্ঞানীসকলে ডাইনী লম্ভা বুলি কৈছিল আৰু বাইদেউৱে তাৰ সম্পূৰ্ণ প্ৰতিবাদ কৰিছিল কাৰণ বাইদেউ মৃত্যুৰ ভাবুকিৰ সন্মুখীন হৈছিল বাইদেউ সেই যিখন মহিলা সমিতিৰ সভানেত্ৰী আছিল বহি পত্ৰ সকলো কাহিনী বাইদেউক এঘৰীয়া কৰি তোলা হৈছিল বাইদেউ কেনিও যাব নোৱাৰা হৈছিল কিন্তু আৰু তাৰ পৰাই বাইদেউৰ সেই যিটো সংগ্ৰামী মনোভাৱ সমাজখন পোহৰাই তোলাৰ যিটো প্ৰতিশ্ৰুতি আছিল আচলতে সেই তাৰ পৰাই বাইদেউৱে যাত্ৰাটো আৰম্ভ কৰিছিল আৰু আপোনালোক সকলোৱে জানে বাইদেউ এগৰাকী উচ্চ শিক্ষিত ব্যক্তি নাছিল কিন্তু সেই উচ্চ শিক্ষিত ব্যক্তিসকলৰ তুলনাত বাইদেউৰ দৰে এককভাৱে সংগ্ৰাম চলাই যোৱা যি মানসিকতা যি দৃঢ়তা এয়া আচলতে আমাৰ সকলোৰে বাবে প্ৰেৰণা আৰু অনুকৰণীয় এটা দিশ বাইদেউৰ মৃত্যুৱে ডাইনীৰ সমৰ্থনত যিসকলে আজিও কাম কৰি আছে সামান্য ক্ষুদ্ৰ স্বাৰ্থৰ বিনিময়ত সমাজৰ একোজনক ডাইনী সজাই মৃত্যুৰে দণ্ডিত কৰিছে সেইচাম মানুহ আজি আকৌ পুনৰ উজ্জীৱিত হ'ব কাৰণ আমি সকলোৱে জানো যে ডাইনী বুলিলেই বিৰুবালা বাইদেউৰ নামটো আহে বিৰুবালা বাইদেউৰ নামটো শুনিলেই ডাইনীৰ সৈতে জড়িত মানুহবোৰ কঁপি উঠে আচলতে চৰকাৰে বাইদেউৰ একক সংগ্ৰামখন আচলতে যৌথ সংগ্ৰামলৈ পৰিণত কৰাৰ খুব মানে আচলতে সুবিধা আছিল সেইখিনি আমি কৰিব নোৱাৰিলো বা বিভিন্ন দল সংগঠনে যেনেদৰে সহায় কৰিব লাগিছিলে আপোনালোক সকলোৱে জানে যে বাইদেউ এবাৰ ৰাষ্ট্ৰসংঘলৈ যোৱাৰ বাবে এটা আমন্ত্ৰণ পাইছিল কেৱল টকাৰ অভাৱত বাইদেউ যাব নোৱাৰিলে ৰাষ্ট্ৰসংঘৰ মজিয়াত হয়তো তেওঁ ভাষণ দিবগৈ পাৰিলেহেঁতেন এগৰাকী অসমীয়া নাৰী হিচাপে কিন্তু বাইদেউৱে সেই সুবিধাৰ পৰাও বাইদেউ বঞ্চিত হৈছিল কেৱল পঢ়িব নজনাৰ কাৰণে আৰু নপঢ়া নুশুনাকৈও মানে উচ্চ শিক্ষাৰে শিক্ষিত নোহোৱাকৈও বাইদেউৱে সমাজৰ আন্ধাৰ নেওচি পোহৰৰ বাট কাটিবৰ বাবে যি সংগ্ৰাম কৰিছিল আপুনি কোৱাৰ ধৰণে অন্ধকাৰ নেওচি পোহৰৰ বাট মুকলি কৰা এগৰাকী মহিয়সী নাৰী আজি তেওঁৰ অবৰ্তমানত তেওঁৰ কথাখিনি আপুনি সোঁৱৰিছে মই খাউণ্ডাঙৰী আপোনাক আৰু এটা কথা নিশ্চয়কৈ আপুনিও সেইখিনি কথা ক'ব যে যিচোৱা সময়ত বা যিখিনি সময়ত তেওঁৰ এই সংগ্ৰাম তেওঁ আৰম্ভ কৰিছিলে আপুনি কৈছে যে
মেঘালয় সীমান্তৰ এখন অত্যন্ত ভিতৰুৱা গাঁও তেওঁ পঢ়া লিখাও তেওঁ খুব কম বয়সতে পঢ়া লিখা গোটেই পঢ়া জীৱন হাং কৰিছিলে তাৰ পিছতো তেওঁ উলা আহিছিলে কিমান দৃঢ়মনা বা কেনেকুৱা ধৰণৰ তেওঁ এটা জুস বা সেই সময়ত অকলে উলা আহি তেওঁ নিজৰো যথেষ্টখিনি ভাবুকিৰ সন্মুখীন হৈও সেইখিনি সময়ছোৱাত আজি কিমান দশক পূৰ্বে সেইখিনি সময়ছোৱাত তেওঁ উলা আহি অকলেই সেই জুস আৰম্ভ কৰিছিলে অকলেই সেই বাটত নামি পৰিছিল সেই যুদ্ধত সেই সংগ্ৰামত কারণ বাইদেউ যেতিয়া বিয়া হৈছে 15 বছৰ বয়সত বাইদেউ বিয়া হৈছে বাইদেউ বিয়া হোৱাৰ মোক কাহিনীটোও কৈছে আৰু বাইদেউ বিয়া যিজন মানুহলৈ হৈছে তেওঁ দেউতাকৰ বয়সৰ মানুহ এজনলৈ বাইদেউ বিয়া হৈছে আৰু ঘৰৰ পৰা ওলাবলৈ নিদিয়ে পাহাৰৰ সম্পূৰ্ণ এটা পৰিত্যক্ত অঞ্চল সেই অঞ্চলত থাকি যে এই যি ছাতি পোহৰ আচলতে আমাৰ সমাজখনলৈ ছটিয়াব খুজিছিল বাইদেউ আসলে বাইদেউ আৰু এটা আমাৰ বাবে দুৰ্ভাগ্যজনক কথা চৰকাৰে শেহতীয়াকৈ আজি তিনি দিনৰ আগত বাইদেউৰ উন্নত চিকিৎসাৰ দিশটো চোৱা চিতা কৰিছে কিন্তু যিহেতু চৰকাৰে আজিৰ পৰা বহু দিনৰ আগতেই কাৰণ বাইদেউ কেইবাবছৰো হ'ল এই কৰ্কট ৰোগত ভুগি থকাটো আৰু পৰিয়ালটোৰ সৈতে আমি যেতিয়া কথা পাতো পৰিয়ালটোৰ সম্পৰ্ক আমি যেতিয়া কওঁ যে বাইদেউৰ সম্পৰ্কত কিবা লিখো চৰকাৰৰ দৃষ্টিগোচৰ কৰো কিন্তু তেওঁলোকে সেইটো নিবিচাৰে তেওঁলোকে এইকাৰণেই নিবিচাৰে তেওঁলোকৰ এটা ক্ষোভ আছিল তেওঁলোকৰ এটা অভিমান আছিল যে মানুহগৰাকীয়ে সমাজখনৰ কাৰণে ইমানখিনি কৰিছে সমাজখনে কিন্তু বাইদেউক আচলতে কেনেদৰে মূল্যায়ন কৰিছে ইমান দিন পৰি থাকিল চৰকাৰে অন্তত বাইদেউক যদি অকণমান উন্নত চিকিৎসাৰ বাবে আমাৰ অসমৰ পৰা বাহিৰলৈ লৈ গ'লহেঁতেন অন্তত বাইদেউ আৰু কেইটামান বছৰ হলেও জীয়াই থাকিলহেঁতেন কিন্তু চৰকাৰে এই ক্ষেত্ৰত যেনেধৰণে ভূমিকা ল'ব লাগিছিল সেই ভূমিকাটো চৰকাৰে ল'ব নোৱাৰিলে বা লোৱাৰ ইচ্ছা প্ৰকাশ নকৰিলে হয়তো হয়তো এনেকুৱা বহু কথা এতিয়া আহি পৰিব খাওন ডাঙৰীয়া এতিয়া যিহেতু তেওঁ চিৰবিদায় মাগিছে তেওঁ এতিয়া চিৰবিদায় মাগিছে অৰ্থাৎ তেওঁৰ কিন্তু মিছন নিশ্চয় শেষ হোৱা নাই আৰু তেওঁ হয়তো কেতিয়াও নিবিচাৰে যে তেওঁৰ সেই মিছন বিৰুবালা শেষ হওক তাতেই থমকি ৰওক এতিয়া সমাজ হিচাপে আমাৰ দায়িত্ব বা সমাজখনৰ দায়িত্ব চৰকাৰৰ দায়িত্ব সকলোৰে দায়িত্ব যে এই ডাইনী অন্ধবিশ্বাসৰ যিবোৰ ঘটনা আজিৰ তাৰিখতো একাংশ দুষ্ট চক্ৰই ডাইনী কাৰোবাক সজাই হত্যাৰ ভাবুকি দিয়ে কেতিয়াবা বৰ বেয়াকৈ ভয়ংকৰভাৱে আক্ৰমণ কৰে এইবোৰৰ বিৰুদ্ধে কিন্তু যুঁজখন অব্যাহত ৰাখিব লাগিব বিৰুবালা ৰাভাই যিধৰণে হয়তো সপোন দেখিছিলে সেই সম্পূৰ্ণৰূপে ডাইনী অন্ধবিশ্বাস শেষ কৰিব লাগিব হয় কাৰণ মানুহ এজনৰ মৃত্যু হলেই তেওঁ আদৰ্শটো আচলতে মৃত্যু নহয় গতিকে আমি সকলোৱে দল মত নিৰ্বিশেষে সমাজৰ প্ৰতিজন মানুহেই যদি বিৰুবালা বাইদেউৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ সমাজৰ পৰা এই বৰবিহ উফালিব পাৰোঁ কাৰণ এইটো এটা অত্যন্ত স্পৰ্শকাতৰ বিষয় আৰু ইয়াত জীৱন মৰণৰ সমস্যা আছে কাৰণ বাইদেউ কেইবাবাৰো জীৱন মৰণৰ ভাবুকিৰ সন্মুখীন হৈছিল হয়তো আজি জনজাতীয় অঞ্চলত থকাৰ বাবে বাইদেউ যিটো মৰ সাহস যিটো বুকু দাঁত বুকু বাইদেউৰ দৰে দাঁত বুকু সকলোৰে নহয় ৰাতি এটা দুটা বজাতো বাইদেউক লৈ যায়হি বাইদেউ গৈ সেই জিঘাংশ মনৰ মানুহৰ মাজৰ পৰা ডাইনী অপযশত মৃত্যুৰ বাবে তিল তিলকৈ বন্দী হৈ থকা একোজন মানুহক তাৰ পৰা উলিয়াই অনাটো কম কথা নহয় 34 গৰাকীকৈ লোকৰ হয়তো আৰু বেছি হ'ব পাৰে 34 গৰাকীকৈ লোকৰ তেওঁ প্ৰাণী ৰক্ষা কৰিছে প্ৰাণী ৰক্ষা কৰিছে আৰু বাইদেউ আচলতে আমি ডাইনী বুলিলেই আমি সকলোৱে বিৰুবালা বাইদেউৰ মুখলৈ চাইছিলোঁ গতিকে এতিয়া বাইদেউ নাই যদিও বাইদেউৰ সেই মুখলৈ চাই আমি আগবাঢ়ি যাব লাগিব বাইদেউয়ে যি সংগ্ৰাম অব্যাহত ৰাখিছিলে সেই সংগ্ৰাম আমি সৰ্বস্তৰত আচলতে বিয়পাই দিব পাৰিব লাগিব তেতিয়াহে বাইদেউৰ আত্মাই শান্তি পাব আৰু বাইদেউৰ মৃত্যুত সঁচাকৈ মই মৰ্মাহত হৈছো কাৰণ যেতিয়া মই বগী লিখিছিলো বাইদেউৰ সৈতে মই বহু সময় কটাইছো বাইদেউয়ে বহুত ঠাইলৈ মোক লৈ গৈছে বাইদেউৰ ঘৰত মই আছো আৰু বাইদেউৰ জীৱনৰ প্ৰতিটো কথাই মোক নিৰ্ভেজাল ভাৱে বাইদেউ কৈছিলে বিৰুবালা ৰাভাৰ সেই কথাখিনি আপুনি সমাজলৈ উলিয়াই আনিছে বা আমাৰ দৰ্শকৰ বাবে উলিয়াই আনিছে যে কি ধৰণে তেওঁ নিশা হলেও তেওঁ আগবাঢ়ি গৈছিলে তেওঁৰ আগমনে আচলতে হয়তো বহুজনৰ প্ৰাণ ৰক্ষা কৰিছে সেই যুঁজখন অব্যাহত থাকক আজি এই মুহূৰ্তত হয়তো সকলোৱে সেই কামনাই কৰিব বা আজি শেষ নিশ্বাস ত্যাগ কৰিছে 2021 চনৰ পৰা কৰ্কটত যুঁজি আহি শেষ নিশ্বাস চিৰবিদায় মাগিছে কিন্তু বিৰুবালা ৰাভা বুলি ক'লে যি এক নাম যি ডাইনী অন্ধবিশ্বাসৰ বিৰুদ্ধে